এইখন চাদৰ লৈছোঁ দহি গিঠিবৰ কাৰণে। ঘৰতে বোৱা হয় চাদৰখন, গোটেই চাদৰখন বকা, সেইকাৰণে মায়ে ঊলেৰে কেইবামান ফুল গিঠি দিছে। আগতে এই চাইডৰ সূতাখিনি ওলাই আছে, সেইখিনি কাটি ল'ম, তাৰপাছত চিলাই দিম। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। ভিডিঅ'ৰ মাজতে কৈছোঁ আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। দুই চাইড হৈ গ'ল মোৰ চিলাই কৰা। দহি গিঠিবৰ কাৰণে মই ইয়াত পদ্মিনী সূতা ব্যৱহাৰ কৰিছোঁ।